ছোৱালীসকলৰ কাৰণে এটা ইজি টিপছ যাতে আপোনালোকৰ স্কিনটো বহুত সতেজ হৈ থাকে এই ছামাৰত। য়েছ, অফক'ৰ্ছ, আপোনালোকে আইচ কিউব ইউজ কৰক আৰু মেজিক চাওক। দেখিছে আপোনালোকে, ডাইৰেক্ট আইচ কিউব মই ফেচত ইউজ কৰিছোঁ আৰু বহুত বেনিফিটছ আছে একচুৱেলি আইচ কিউবৰ। আপোনালোকৰ যিসকলৰ স্কিনটো চেনচিটিভ, ডাইৰেক্ট আইচ কিউব ইউজ নকৰিব। ফাৰ্ষ্ট বেনিফিটটো হৈছে আইচ কিউবে আপোনালোকৰ স্কিনৰ পাফিনেছ দূৰ কৰিব, লগতে যিসকলৰ এংলাৰ্ছ পোৰ্ছ আছে পোৰ্ছবিলাকৰ চাইজ মিনিমাইজ কৰাত সহায় কৰিব। আৰু থাৰ্ড ওৱান, আমাৰ ছোৱালীসকলৰ কাৰণে খুব বেছি ইম্পৰ্টেণ্ট, এক্সেছ অইল ৰিমুভ কৰে। চ' এনেকৈ আপোনালোকে ডেইলি ইউজ কৰক এণ্ড ইট লুকছ ইউ য়াংগাৰ।